নমস্কাৰ, আকৌ ধুনীয়া আহিছে আপোনালোকৰ বাবে। এইযোৰ হৈছে কটন নুনি, কালাৰটো হ'ব গ্ৰে কালাৰ, য়েল্ল' আৰু পিংক বুটা কৰি খুব ধুনীয়াকৈ কৰা হৈছে। মেখেলাখন দিয়া, এখন হ'ব মেখেলাখন, এখনৰ ফুলটো অকণমান হেভিকৈ ধুনীয়াকৈ কৰা হৈছে দেই। আৰু ছাইড পাৰিকেইটা থাকিব এনেকৈ। এই ধুনীয়াযোৰা ল'ব পাৰিব 2200 টকা। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া, কালাৰটো হ'ব স্প্ৰিগিন কালাৰ, কপাৰ গুণা আৰু ব্লেকত মিনা কৰি খুব ধুনীয়াকৈ বনোৱা হৈছে এইযোৰো। এখন হ'ব মেখেলাখন, মেখেলাখন হ'ব এখন, আৰু ব্লাউজত পাৰি থাকিব এনেকৈ, আৰু ছাইড পাৰিকেইটা থাকিব এইকেইটা। এইযোৰ ল'ব পাৰিব, এইযোৰ ল'ব পাৰিব 2200 টকা ৰেডি নোহোৱাকৈ। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া, কালাৰটো হ'ব লাইট গ্ৰীণত খুব মৰম লগা, গুণা আৰু সূতা ফুল কৰি খুব ধুনীয়াকৈ কৰা হৈছে, ছাইড পাৰিকেইটা থাকিব এনেকৈ মিহি মিহিকৈ কৰা হৈছে। এইযোৰ ল'ব পাৰিব 2150 টকা। আৰু এইযোৰ হৈছে খুবেই ধুনীয়া, কালাৰটো হ'ব গ্ৰে কালাৰ, গুণা আৰু সূতাত খুব ধুনীয়াকৈ কৰা হৈছে। এইযোৰ কাপোৰ ৰেডি টুৱে হৈ আছে বাৰু। মেখেলাখন হ'ব এখন, এইযোৰ ল'ব পাৰিব 2400 টকা, 2400 টকাত ধুনীয়াকৈ ল'ব পাৰিব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাৰ 9678284538 এই নাম্বাৰত যোগাযোগ কৰিবলৈ নাপাহৰিব। আৰু এইযোৰ হ'ব কটন নুনি, এইযোৰ কি হৈছে কালাৰটো, ইয়াতে ব্লেকতে মেৰুণ